লাখে চলে দেবী অতি ধীৰমতি আৰে লয় লাখে চলে দেবী অতি ধীৰমতি কত পাইনা গৈ আরে রাম হরি রাম হরি বোলা সর্বজন আরে রাম হরি রাম হরি বোলা পিতা অভাগী সেৱা কৰিবা ভগৱান পিতা আই সৰস্বতী পিতা এই পৃথিৱীত মহাপ্ৰলয় হ'বলৈ আৰু বেছি সময় নাই মহাপ্ৰলয় আই মোৰ পুত্ৰ নাৰদৰ কুচক্ৰান্তত পৰি লক্ষ্মীয়ে এটা ভীষণ দৈত্যৰ সৃষ্টি কৰিলে কি এতিয়া গোটেই পৃথিৱী তল ওপৰ কৰি পৰিছে আনকি লক্ষ্মীয়ে সেই দৈত্যলৈ তোক বিয়া দিম বুলি দৈত্যৰ আগত প্ৰতিজ্ঞা কৰিছে তই ইয়াত এখন্তেকো ৰৈ নাথাকিবি আই তই ইয়াত এখন্তেকো ৰৈ নাথাকিবি পিতা সেই গোলামুখৰ দুৰ্দান্তকাৰী দৈত্যক দেখিলে মোৰ পেটতে হাত ভৰি লুকাই আই তই ইয়াত এখন্তেকো ৰৈ নাথাকিবি আই তই ইয়াত এখন্তেকো ৰৈ নাথাকিবি পিতা মোৰ প্ৰতি আজি লক্ষ্মীৰ কিয় হিংসাৰ ভাৱ উদয় হ'ল মইতো লক্ষ্মীৰ ওচৰত কোনো দুখ কৰা নাই আৰু পিতা লক্ষ্মীৰ এনে ঘৃণনীয় কাৰ্যত স্বয়ং বিষ্ণুৱে বাৰু কিবা দৰে কৰিলে সমৰ্থন নহয় আই বিষ্ণু এইবোৰ গমকে নাপায় আমি তিনিওজনে মহাপ্ৰলয়ৰ বিষয়ে গুপুতে আলোচনা কৰি আছিলোঁ তাৰ পাছত অৱশ্যে এইবিলাক কথাৰ সম্ভেদ পাই বিষ্ণুৱে লক্ষ্মীৰ সমীপে আলোচনা কৰিবলৈ গৈছে পিতা আই মই কিন্তু লক্ষ্মীৰ এনে ঘৃণনীয় কাৰ্য সহ্য কৰি নাথাকিম মই যদি তোমাৰ কন্যা সৰস্বতী হওঁ তেনে চাবা পিতা লক্ষ্মীয়ে জীপাত ব্ৰহ্মশেল মোৰ বুকুলৈ নিক্ষেপ কৰিছে তাক মই পুনৰ লক্ষ্মীৰ বুকুলৈ উভতাই পঠাম নাই এতিয়া সেইবোৰ কৰিবৰ সময় নহয় তেতিয়া লক্ষ্মীয়ে বুজিব এই পৃথিৱীত সৰস্বতী শ্ৰেষ্ঠ নে লক্ষ্মী শ্ৰেষ্ঠ নহয় এতিয়া সেইবোৰ কৰিবৰ সময় নাই সেই দৈত্যই তোক বিচাৰি ফুৰিছে সেই দৈত্যই তোক বিবাহ কৰাৰ লগতে মোৰ সমস্ত জ্ঞান ভাণ্ডাৰ হৰণ কৰি নিব গতিকে তই ইয়াত এখন্তেকো ৰৈ নাথাকিবি পিতা তুমি মোৰ বাবে অলপো চিন্তা নকৰিবা মই মোৰ নিজৰ ব্যৱস্থা নিজে কৰি ল'ম যোৱা পিতা তুমি খন্তেক বিশ্ৰাম কৰাগৈ কোনো কিন্তু নাই পিতা তুমি মোৰ বাবে অলপো চিন্তা নকৰিবা যোৱা মই মোৰ নিজৰ ব্যৱস্থা নিজে কৰি ল'ম ঠিক আছে কিন্তু তই ইয়াত এখন্তেকো ৰৈ নাথাকিবি হ'ব পিতা তুমি যোৱা
তই কিন্তু ইয়াত এখন্তেকো ৰৈ নাথাকিবি মই আহিলোঁ তই কিন্তু ইয়াত এখন্তেকো ৰৈ নাথাকিবি লক্ষ্মী এইবাৰ তুমি খোৱা সাৱধান তুমি স্বয়ং বিষ্ণু পত্নী হৈ গৰ্বতে সকলো ধৰ্ম কৰ্ম পাহৰি পেলাইছা তুমি মোক দৈত্যৰ দ্বাৰা বিবাহৰ প্ৰস্তাৱ দি এই জগতবাসীৰ আগত সেও জ্ঞান কৰিব খুজিছা কিন্তু নাভাবিবা লক্ষ্মী তুমি ভবা মতে এই সৰস্বতী ইমান বুদ্ধিহীনা নাৰী নহয় যে তোমাৰ কথা মতে উঠবহ কৰিম চাওঁ বাৰু তুমি মোক দৈত্যলৈ কিবা দৰে বিবাহ দিয়া চাওঁ বাৰু লক্ষ্মী তুমি দৈত্যলৈ মোক কেনেকৈ বিবাহ দিয়া